বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্স আছাম আজি ৰিড আপটো ক্লাছ এইটৰ দশমটো দিনৰ অন্তত দুটাকৈ চিফ্ট অনুষ্ঠিত হৈ যায় আৰু আজি অনুপস্থিত আছিল নে কি কি প্ৰশ্ন সুধিছিলে আমি আলোচনা কৰিম আৰু আজি মই আন দিনবোৰৰ তুলনাত পলমকৈ ভিডিঅ' দিব লগা হৈছে বা সকলো দিশ সামৰিব পৰা নাই আৰু বিভিন্ন প্ৰাৰ্থীয়ে ওমেনসকলৰ ওপৰত বা মহিলা প্ৰাৰ্থীসকলে তেওঁলোকৰ কাঠত কিমান যাব তেনেকুৱা ভিডিঅ' এটা বনাবলৈ কৈ আছিলে আৰু মই আজি পাৰিলে দিম বুলি কৈছিলোঁ নাই পৰা কিয় কাৰণ আজি মোৰ দেউতাৰ শ্ৰাদ্ধ আছিল মোৰ দেউতা স্বৰ্গগামী হোৱা আজি সাত বছৰ হ'ল আজি সপ্তম মৃত্যু বাৰ্ষিকী আছিল সেই উপলক্ষে আজি মই নিজৰ কিছুমান কামত ব্যস্ত থাকিব লগা হ'ল সেইবাবে আপোনালোকক সময়মতে ভিডিঅ'সমূহ দিব পৰা নাছিলোঁ বাৰু যি কি নহওক কালিলৈ আপোনালোকে সকলো টপিকৰ ওপৰত ভিডিঅ' পাব খালী যিখিনি আপোনালোকে টপিকৰ ওপৰত ভিডিঅ' বনাব লাগে আপোনালোকে কমেণ্ট কৰি থ'ব মই যিমান পাৰোঁ কালিলৈ সকলো টপিক সামৰি আপোনালোকলৈ ভিডিঅ' আনিবলৈ যত্ন কৰিম আৰু থাৰ্ড গ্ৰেডৰো যথেষ্ট কথা ক'বলৈ থাকি গ'ল ফাইনেল কাট অফ এনালিচিছ এটা খুজি আছিলে ৰি এনালাইচিছ সকলো কথা মোৰ মনত আছে যিমান পাৰোঁ মই কালি বা পৰহিৰ ভিতৰত সকলো দিবলৈ চেষ্টা কৰিম নিজৰ ঘৰুৱা কাম কাজত ব্যস্ত থাকিব লগা হোৱাৰ বাবেই এইকেইদিন ভালদৰে ভিডিঅ'সমূহ দিব পৰা নাই কেৱল গ্ৰেট ফ'ৰৰ ইণ্টাৰভিউ সাক্ষাৎকাৰৰ প্ৰশ্নোত্তৰসমূহৰ ভিডিঅ' বনাওঁতে মোৰ সময়খিনি গুচি গৈছে আৰু নন টেকনিকেলৰ বাৰ ফেব্ৰুৱাৰী তাৰিখে ডি এইচ এছৰ পৰীক্ষাও অনুষ্ঠিত হ'ব আপোনালোকে নিশ্চয় গম পাইছে যিসকল গ্ৰেজুৱেশ্যন কমপ্লিট কৰা প্ৰাৰ্থী আছে আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰক আমি এতিয়াৰ পৰা ভালদৰে দি যাব পাৰিম ডি এইচ এছ নন টেকনিকেলৰ ওপৰতো ভিডিঅ' দিম এতিয়া আহিছোঁ আজি বিভিন্ন প্ৰাৰ্থীয়ে আমাক যি জনাইছে কি কি প্ৰশ্ন সুধিছে বা উপস্থিতি কি কিমান কিমান আছে বা অনুপস্থিত ক'ত ক'ত কিমান প্ৰাৰ্থী আছে কোন ব'ৰ্ডত কিমান কিমান প্ৰাৰ্থী এবচেণ্ট আছে সকলো চাম এইটো ভিডিঅ'ত এগৰাকী আমাৰ চেনেলৰ ভিউৱাৰে আমাক টেক্স কৰি জনাইছে যে তেখেতক তলত দিয়া প্ৰশ্নসমূহ সুধিলে তেখেতৰ ঘৰ ক'ত ডি চিৰ নাম এছ পিৰ নাম চাৰ্কুল অফিচাৰৰ বিষয়ে ক'ব ক'লে চাৰ্কুল অফিচাৰ নেম আৰু তেওঁলোকৰ ডিষ্ট্ৰিক্টৰ ৱেষ্টত থকা ডিষ্ট্ৰিক্টৰ নাম আপোনালোকে ৱেষ্ট নৰ্থ ছাউথ ইষ্ট সকলো চাই যাব নিজৰ ডিষ্ট্ৰিক্টৰ আগে পিছে শুয়ে বাঁৱে কি কি ডিষ্ট্ৰিক্ট বা কোনোবা যদি ষ্টেট আছে সেইবিলাকো আপোনালোকে ভালকৈ চাই যাব আৰু এখেতলোকৰ গাঁৱৰ হস্পিটেলৰ বিষয়ে সুধিলে আৰু কিছুমান ব্যক্তিগত কথা যেনে কেনেদৰে বৰপেটালৈ অহা যোৱা কৰে বা এনেকুৱা ধৰণৰ কিবা কিবি কথা আলোচনা কৰিলে পুনৰ অন্য এগৰাকী প্ৰাৰ্থীয়ে কমেণ্ট কৰিছে যে ধন্যবাদ জ্ঞাপন কৰিছে আমাৰ চেনেলৰ পৰা বহুত কমন পৰিছে থাৰ্টি ওৱানত আছিলে একত্ৰিছ জানুৱাৰী তাৰিখে আৰু বিবাহিত আছিলে প্ৰাৰ্থীগৰাকী গতিকে বিয়া কেতিয়া পাতিলে আহোমৰ প্ৰথম ৰাজধানীৰ নাম সুধিছে আহোমসকলে কোনটো পৰ্বতৰ পৰা আহিছিলে পাটকাই পৰ্বত পাৰ হৈ আহিছিলে আৰু মাধৱদেৱৰ জন্ম শংকৰদেৱৰ জন্মৰ বিষয়ে সুধিছিলে লিডু কোন জিলাত আৰু কিহৰ বাবে বিখ্যাত বড়োলেণ্ডৰ ওচৰৰ জিলা সুধিলে ব্ৰহ্মপুত্ৰৰ ওপৰত থকা দলংকেইখন কি আৰু শদিয়া কোন জিলাত আছে গোৱালপাৰা জিলাৰ লগত জড়িত লোকগীতৰ বিষয়ে সুধিছে এইখিনি প্ৰশ্ন আন এগৰাকী প্ৰাৰ্থীকো সুধিছিলে গতিকে কিছুমান প্ৰশ্ন পূৰা কমন পৰিছে বেলেগ প্ৰাৰ্থীক সোধা প্ৰশ্নকে ছেম টু ছেম সুধিছে অন্য এগৰাকী প্ৰাৰ্থীয়ে জনাইছে যে এখেতৰ একত্ৰিছ জানুৱাৰী আছিলে ব'ৰ্ড ওৱানত ছেকেণ্ড চিফ্ট কুৱেশ্যন কি কি সুধিলে প্ৰাইম মিনিষ্টাৰৰ এক্সেলেঞ্চ এই দুটাৰ স্পেলিং কৰিব দিছে ডিগ্ৰী কিয় কৰা নাই ঘৰত এতিয়া কি কৰি আছা ঘৰত কোন কোন আছে দেউতাই কি কৰে তেখেতৰ সমষ্টিটোৰ এম এল এৰ নাম এইকেইটা প্ৰশ্নই সুধিলে আৰু পাৰ্চনেল কথাখিনি বহুত সুধিলে পুনৰ অন্য এগৰাকী প্ৰাৰ্থীৰ কমেণ্ট লৈ আহিছোঁ এখেতে কৈছে যে এখেতৰ ব'ৰ্ড নাইনত আছিলে প্ৰথম পি এম প্ৰথম চি এম জাতীয় সংগীত কি কোনে লিখিছে ৰাষ্ট্ৰীয় সংগীত কি কোনে লিখিছে ৰাষ্ট্ৰপতি পঞ্চম কোন গতিকে আপোনালোকে দেখিলে এইসমূহ প্ৰশ্ন বেলেগ প্ৰাৰ্থীকো সুধিছে গতিকে পূৰা কমন আৰু একেই সুধিছে হুবহু একেই অন্য এগৰাকী প্ৰাৰ্থীয়ে জনাইছে যে আজি আছিলে এখেতৰ আৰু এখেতকো প্ৰেছিডেণ্টৰ স্পেলিং সুধিলে প্ৰাইম মিনিষ্টাৰৰ স্পেলিং কিমান ডিষ্ট্ৰিক্ট আছে অসমত দেউতাকে কি কৰে ঘৰত কোন কোন আছে এইবিলাকেই সুধিলে বিশেষ টান সোধা নাই অন্য এগৰাকী আমাৰ সন্মানীয় ভিউৰে যথেষ্ট ভালকৈ লিখিছে যে ফাৰ্ষ্ট অফ অল থেংক ইউ চ' মাছ টু ইউ এণ্ড ইউৰ চেনেল ইটছ বিন এ গ্ৰেট অনাৰ ফৰ মি টু বি এ ছাবস্ক্ৰাইবাৰ অফ ইউৰ চেনেল আই হেড মাই ভাইভা টুডে ইন দ্য ইভিনিং শ্বিফ্ট কুৱেশ্যনছ আৰ এছ ফ'ল'চ এওঁক কি কি সুধিলে চেল্ফ ইণ্ট্ৰডাকশ্যন এইটো আপোনালোকে দিব ফাউণ্ডাৰ অফ ফেচবুক মাৰ্ক জুকাৰবাগ টুটেল ষ্টেটছ অফ ইণ্ডিয়া টুৱেণ্টি এইট ফাৰ্ষ্ট আছামিজ ফিল্ম এণ্ড ৰিলিজ ইয়েৰ নাইণ্টিন থাৰ্টি ফাইভ জয়মতী এক ফুটত বাৰ ইঞ্চ টেন পাৰ্চেন অফ ওৱান টুৱেণ্টি টুৱেলভ বাৰ্থ ইয়েৰ অৱ শংকৰদেৱ ফ'ৰ্টিন ফৰ্টি নাইন চৈধ্যশ ঊনপঞ্চাছ চন ট'টেল নাম্বাৰ অৱ নেশ্যনেল পাৰ্কছ নেম এনি টু অফ ডেম সাতখন আছে আপোনালোকে যিকোনো দুখনৰ নাম ক'ব কাজিৰঙা মানাহ ডিব্ৰু চৈখোৱা ৰায়মনা দিহিং পাটকাই এইবিলাকে ক'ব অন্য এগৰাকী প্ৰাৰ্থীয়ে উল্লেখ কৰিছে যে এখেতৰ আজি আছিলে ইভিনিং শ্বিফ্ট ব'ৰ্ড এইটত এখেতক কি সুধিলে ফাৰ্ষ্ট ক'ৰ পৰা আহিছা তাৰপিছত টুটেল ষ্টেট অফ ইণ্ডিয়া আছাম চি এম নেম প্ৰেছিডেণ্ট নেম ভাৰতৰ বিত্তমন্ত্ৰীৰ নাম নিৰ্মলা সীতাৰমণ নেচনেল পাৰ্ক কিমানখন আৰু দুখনৰ নাম ক'ব খুদিলে সাহিত্য সভাৰ ফাৰ্ষ্ট অধিৱেশন ক'ত হৈছিল শিৱসাগৰ অসমৰ ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখী কামৰূপৰ চাৰি সীমা আপোনালোকে চাই যাব আছাম ডিষ্ট্ৰিক্ট মেপ মেপখন আপোনালোকে ভালকৈ চাই যাব যাতে চাৰিসীমা দিলে বা আপোনালোকক অসমৰ চাৰিসীমাই হওক নিজৰ ডিষ্ট্ৰিক্টৰ চাৰিসীমাই হওক বা বিদেশী ৰাষ্ট্ৰ কি ক'ত আছে সকলো যাতে ভালকৈ আপোনালোকে মনত পৰে মেপখন চাই গ'লে মনত পৰি যাব আৰু এক ফুটত কিমান ইঞ্চ এক কিলোমিটাৰত কিমান মিটাৰ এইবিলাক গোটেইখিনি আমি আলোচনা কৰি থকা কথাই এইবিলাক কমন কুৱেশ্যন হয় বহু প্ৰাৰ্থীক সুধিছে অন্য এগৰাকী প্ৰাৰ্থীৰো ব'ৰ্ড এইটোতে আছিলে আপোনালোকে চাওক সকলোবোৰ একে কুৱেশ্যনেই সুধিছে ইয়াত নতুন প্ৰশ্ন কোনো নাই আমি আলোচনা কৰি থকা প্ৰশ্নসমূহেই গতিকে পুনৰ আমি উত্তৰসমূহ বা এই প্ৰশ্নখিনি আলোচনা নকৰোঁ আপোনালোকে আগৰ ভিডিঅ'সমূহ চাব আৰু কেবিনেট মিনিষ্টাৰসকলৰ অসমৰ কেবিনেট মিনিষ্টাৰসকলৰ মই এটা ভিডিঅ' দি থৈছোঁ বা আপোনালোকে গুগলত ছাৰ্চ কৰি ভালকৈ চাই যাব অন্য এগৰাকী প্ৰাৰ্থীয়ে পুনৰ কমেণ্ট কৰিছে যে দাদা আপোনাক ধন্যবাদ জনাইছোঁ আজি মোৰ আছিল ছেকেণ্ড শ্বিফ্টত এখেতৰ কি আছিলে মোৰ আপোনাৰ পৰাই গোটেই কমন পৰিছে মোক সুধিছে কি নাম হাজোৰ বিষয়ে কোৱা প্ৰতিমা পাণ্ডে কোন হয় আৰু ক'ত ঘৰ আছিল লিডু ক'ত শদিয়া ক'ত দৰঙৰ সদৰ ঠাই শোণিতপুৰৰ সদৰ ঠাই বি টি চি ডিষ্ট্ৰিক্ট গিবন অভয়াৰণ্য ক'ত আছে আৰু কিয় বিখ্যাত হলৌ বান্দৰৰ বাবে বিখ্যাত হয় আৰু হামৰেন ক'ত এইবিলাক প্ৰশ্ন সুধিলে আৰু আঠ এপচেণ্ট আছিল ব'ৰ্ড টুত গতিকে এপচেণ্ট আজিও আছে ফাইভ প্লাছটো আছেই পাঁচগড়ত তকৈ বেছি প্ৰতিখন ব'ৰ্ডত আছে আৰু কিছুমান ব'ৰ্ডত আঠৰ পৰা বাৰজন প্ৰাৰ্থী এপচেণ্ট আছে বুলি আমি জানিব পাৰিছোঁ আৰু এখেতে স্পেচিয়েলি থেংক ইউ ৰিয়েল ফেক্স আছাম কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপুনি বৰ ধুনীয়া এক্সপেৰিয়েঞ্চ আমাৰ লগত শ্বেয়াৰ কৰিছে পুনৰ অন্য এগৰাকী প্ৰাৰ্থীয়ে জনাইছে যে বৰ্ড ছেভেনত আছিলে বহুত কেইটা কুৱেশ্যন সুধিছে ফাৰ্ষ্ট নৰ্থ ইষ্টৰ অল ষ্টেটকেইখনৰ কেপিটেল সুধিছে এইটো আমি আলোচনা কৰিছোৱে কামৰূপ ডিষ্ট্ৰিকত কি কি টেম্পুল আছে আপোনালোকে কামৰূপ ডিষ্ট্ৰিক্টৰ ভিডিঅ'টো চাব লগতে বগীবিল বগীবিল ব্ৰীজ কোন ডিষ্ট্ৰিক্টত পৰিছে টিলিঙা মন্দিৰ কোনখন ডিষ্ট্ৰিকত আছে তিনিচুকীয়া প্ৰেছিডেণ্ট এণ্ড ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া এইখিনি প্ৰশ্ন সুধিছে গতিকে আৰু বাকী মেজৰ ছাবজেক্টৰ ওপৰত সুধিছে কেইটামান প্ৰশ্ন গতিকে আপোনালোকে আমাৰ চেনেলত বা আমি বিভিন্ন চিপ্টত বা অন্যান্য চেনেলেও বিভিন্ন চিপ্টত সোধা প্ৰশ্নসমূহ যিসমূহ আলোচনা কৰি আছে ভালকৈ সেইসমূহে চাই যাব প্ৰায়সংখ্যক প্ৰাৰ্থীকে একে প্ৰশ্নই সুধিছে কাৰোবাক যদি কাঠচিত বেলেগ প্ৰশ্ন সুধিছে সেইটো লাকৰ কথা অন্য এগৰাকী প্ৰাৰ্থীয়ে জনাইছে যে তেখেতক ফাৰ্ষ্ট ঘৰ ক'ত সুধিলে তাৰপিছত সুধিলে ঘৰৰ কথা জি টুৱেণ্টি ছামিত এইবাৰ ক'ত হ'ব নিউ দিল্লী ভাৰতত আৰু জি টুৱেণ্টি সন্মিলনৰ এইবাৰ মতুবা থিমটো হৈছে বসুধব্য কুটুম্বকম ইয়াৰ পিছত চিলাই দিৱস কোনদিনা মাঘী পূৰ্ণিমা দিনাখন হয় এইবাৰ পাঁচ ফেব্ৰুৱাৰীত পৰিছে বোধহয় আৰু হাজুক পঞ্চতীৰ্থ কিয় কোৱা হয় আপোনালোকে হাজোৰ মন্দিৰকেইটাৰ কথা ক'ব মই আগৰ ভিডিঅ'টোত দি থৈছোঁ এজনে কমেণ্ট কৰি থৈছে পোৱা মক্কা কেদাৰ হৈগ্ৰীব মাধৱ কামেশ্বৰ কমলেশ্বৰ আৰু হাজো পিতলৰ বাবে বিখ্যাত অন্য এগৰাকী প্ৰাৰ্থীৰ ব'ৰ্ড টেনত আছিলে ফাৰ্ষ্ট শ্বিফ্টত নাম ক'ৰ পৰা আহিছা কি কৰা কিমান চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলা দেউতাকে কি কৰে খেতি মাটি কিমান কি কি খেতি কৰে জাতীয় সংগীত কোনে ৰচনা কৰিছিল লক্ষ্মীনাথ বেজবৰা আন এটা নাম সাহিত্যৰথী বুলি জনা যায় আৰু আনন্দৰাম বৰুৱা কোন হয় প্ৰথম অসমীয়া স্নাতক আনন্দৰাম ঢেকীয়াল ফুকন কোন আপোনালোকে ক'ব আনন্দৰাম ঢেকিয়াল ফুকনে যেতিয়া মিছনেৰীসকলে অসমীয়া ভাষা পুনৰ প্ৰচলন মানে চৰকাৰী ভাষা হিচাপে যেতিয়া অসমত এক আন্দোলন গঢ়ি তুলিছিলে বাংলা ভাষাৰ পৰিৱৰ্তে অসমীয়া ভাষা প্ৰচলন কৰাত তাৰ এজন মুখ্য সূতা আছিলে যদি আনন্দৰাম ঢেকীয়াল ফুকন গুণাভিৰাম বৰুৱা আদিৰ দৰে ব্যক্তি নাথাকিলেহেঁতেন তেন্তে অসমীয়া ভাষাই কেতিয়াও ইমানখিনি সমৃদ্ধিশালী ৰূপত আগ নাবাঢ়িলেহেঁতেন আৰু হেমকোষ কোনে লিখিছিল হেমচন্দ্ৰ বৰুৱা সেইখিনিয়ে প্ৰশ্ন কৰিলে এখেতক অন্য এগৰাকী প্ৰাৰ্থীৰ ব'ৰ্ড টেনত আছিলে পাঁচগৰাকী এপচেণ্ট আছিলে দুগৰাকী গ্ৰেজুৱেশ্যন কৰা আছিলে আৰু তাত থকা অফিচাৰ্ছসকলে কোনে কোনে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে সেইখিনি সুধিলত তেওঁলোকে একো নক'লে আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন কৰি ইণ্টাৰভিউ দিব গ'ল সিহঁতক মই ভালদৰে চিনি পাওঁ প্লিজ ৰিপ্লাই কৰিব এইখিনি পিছৰ পৰ্যায়ত ভেৰিফিকেশ্যন হ'ব বুলি কোৱা শুনি আছোঁ যিহেতু আৰ টি আই মাৰিব বুলি তেওঁলোকেও কৈ আছে গতিকে সময়ত গম পাম কি কৰে চৰকাৰে আৰু ব'ৰ্ড টেনত ৰামধেনু ৰংকেইটা কমন কুৱেশ্যন বুলি কৈছে আপোনালোকে চাই যাব বেঘনি হেহাহুৰ এনেদৰে মনত ৰাখিব আন এগৰাকী প্ৰাৰ্থীকো নাম কি কৰি আছে তেখেতে আহোমৰ প্ৰথম ৰজাজনৰ নাম কি চাওলুং চুকাফা একত্ৰিছ জানুৱাৰী কি উৎসৱ পালন কৰা হয় মেডাম মেফি বি টি আৰত কিমানখন জিলা আছে আৰু কি কি চাৰিখন জিলা আমি আলোচনা কৰিয়ে আছোঁ এইখিনি কথা অসমৰ কেইজনমান খেলুৱৈৰ নাম কোৱা লাভলীনা বৰগোহাঁই তাৰপিছত হিমা দাস শিৱ থাপা এইবিলাকৰ নাম আপোনালোকে ক'ব অসমত কেইখন জিলা আছে বৰ্তমান একত্ৰিছখন জিলা আছে আৰু আমাৰ চেনেলক এখেতে ধন্যবাদ জ্ঞাপন কৰিছে আপোনাকো আমাৰ চেনেলৰ তৰফৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপোনাৰ বহুমূলীয়া এক্সপেৰিয়েঞ্চ আমাৰ লগত শ্বেয়াৰ কৰাৰ বাবে অন্য এগৰাকী প্ৰাৰ্থীয়ে কমেণ্ট কৰিছে যে এখেতৰ এক বজাত আছিলে আজি ছেকেণ্ড চিফ্ট আৰু ব'ৰ্ড নাম্বাৰ চাৰিত পৰিছিলে এখেতক তেওঁ ক'ত থাকে গোৱালপাৰা জিলাৰ দুখন ফেমাছ প্লেচ আপোনালোকে মই যিটো ডিষ্ট্ৰিক্টৰ ওপৰত এটা প্লে'লিষ্ট আছে ভালকৈ চাই যাব গোৱালপাৰা ডিষ্ট্ৰিক্টৰ বিভিন্ন ফেকছ আৰু আগতে কিবা ইণ্টাৰভিউ দিছে নেকি এইচ এছ এল চি পাৰ্চেণ্টেজ কিমান এইচ এছ পাৰ্চেণ্টেজ কিমান এইখিনিয়ে সুধিছে বাকী একো নাই সোধা এখেত অ' বি চি কিন্তু জেনেৰেল কেটেগৰীত পাছ কৰিছে অৰ্থাৎ আপুনি ৰিটাৰ্ণত ইউ আৰ বা জেনেৰেল মাৰ্কছ পাই আছে গতিকে আপুনি নিশ্চিন্ত থাকক ভালকৈ যদি আপুনি ইণ্টাৰভিউ দিছে গতিকে যিসকল আছে বিভিন্ন কাষ্ট কেটেগৰী আপোনালোকে যদি জেনেৰেলত কোৱালিফাই কৰি আছে আৰু সাক্ষাৎকাৰ ভাল হৈছে আপোনালোকে চাকৰি পোৱাত যথেষ্ট সহজ হ'ব গতিকে বন্ধুসকল আজি কিছুমান বিশেষ কামত ব্যস্ত থাকিব লগা হোৱাৰ বাবে আমি সকলোবিলাক প্ৰাৰ্থীৰ এক্সপেৰিয়েঞ্চ বা প্ৰশ্নোত্তৰ লৈ আনিব নোৱাৰিলোঁ গতিকে কালিলৈ আমি পুনৰ এটা মাৰাথন ভিডিঅ' দিম য'ত আমাৰ থাকি যোৱা প্ৰাৰ্থীসকলৰ বিভিন্ন কমেণ্ট বা তেওঁলোকে যিসমূহ আমাক এক্সপেৰিয়েঞ্চ জনাই আছে সকলো আপোনালোকৰ আগত এটা ভিডিঅ' ৰূপত লৈ আনিম যিসকলে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব ধন্যবাদ শুভৰাত্ৰি